হাই হেল্ল' নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আপোনালোকক মই আজি দেখাবলৈ ওলাইছোঁ ৰানিং কৰাৰ পাছত আৰু ৰানিং কৰাৰ আগত কি এক্সাৰচাইজ কৰিব লাগে। আপোনালোকক মই তিনিটা এক্সাৰচাইজ দেখুৱাম, 100% গ্যাৰাণ্টি দিব পাৰিম। এই এক্সাৰচাইজকেইটা কৰিলে আপোনালোকৰ ভৰি বিষ, কলাফুল বিষ একো নহয়, আপোনালোকৰ ভৰিবিলাক ভাগৰা নহয়। এক নম্বৰ টিপছ আপোনালোকক দেখাবলৈ ওলাইছোঁ, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক। देखालो बेटा एक्सरसाइज, मजा नहीं आ रहा है। एक्सरसाइज तो कोई लोग भरी तो अलग फ्री है, फ्री स्टाइल हो जाए तो अपने लोग दौड़ा एक प्रॉब्लम न हो। और दो नम्बर टिप्स तो अपने लोग देखा सा स्टेमिना होता है ये एक्सरसाइज। तीन नंबर टिप्स दिखाने वाला हूँ आप लोगों को, बहुत इंपॉर्टेंट। आप लोगों को वीडियो को स्किप मत करो, अच्छा लगे तो लाइक कमेंट शेयर करो। वन टू थ्री फोर फाइव, वन टू थ्री फोर फाइव। मैं अपना लोगों को बुझा तीन नम्बर टिप्स तो किहर कारण प्रयोजन है बहुत। अपना लोगों तीन नम्बर जी टिप्स मैं देखाल अपना लोगों एक्सरसाइज तो अपना लोगों भर लेंग खोल सहयोग बहुत। अपना लोगों भरी तो सोकाले भगुरा न আপুনি লেংবিলাক বহল বহল কৰি দৌৰিব পাৰিব। আৰু সকলোকে এটা কথা জনাওঁ, যিকেইটা টিপছ কৰিলোঁ তিনিটা টিপছ দেখালোঁ আপোনালোকক, এই তিনিটা টিপছ এখন ভৰিত আপুনি যেইবাৰ কৰে নেক্সট ভৰিখনো সেইবাৰে কৰিব। কিন্তু আপোনালোকে এটা ভুল নকৰিব, এখন ভৰিত দহবাৰ মাৰিলোঁ আৰু এখন ভৰিত পাঁচবাৰ, এনেকৈ কৰিলে কিন্তু আপোনালোকৰ ভৰিখন কষ্ট পাব, ভৰিটো বিষাব, বিষ আহিব। সেইকাৰণে আপোনালোকক জনালোঁ, কোনো যাতে এখন ভৰিত আপুনি পাঁচবাৰ মাৰিলে এখন ভৰিটো পাঁচবাৰ মাৰিব, কেতিয়াও আপোনালোকে উল্টা পুল্টা নকৰিব। এখন ভৰিত যদি সাতবাৰ মাৰে নেক্সট ভৰিখনতো সাতবাৰ মাৰিব, এখন ভৰিত সাতবাৰ মাৰি আকৌ এখন ভৰিত যদি পাঁচবাৰ মাৰে এখন ভৰি বহুত কষ্ট পাব, আপোনালোকক দৌৰাত বহুত হানি বিঘুতি হ'ব পাৰে। সকলোকে নমস্কাৰ মোৰ ইউটিউব চেনেললৈ, ভিডিঅ'টো চাই যাতে সকলোৱে আশীৰ্বাদ কৰে মোক অলপ আগলৈ যাবলৈ।